অসমৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ ফলাফল ঘোষণা ৰেংক ব্যৱস্থাৰ বিলুপ্তি ঘটাই ফলাফল ঘোষণা শিক্ষা সংসদৰ কলা শাখাৰ শীৰ্ষত বাক্সা বিজ্ঞান শাখাৰ শীৰ্ষত তামুলপুৰ বাণিজ্যৰ শীৰ্ষত শিৱসাগৰ জিলা যোৱা বছৰতকৈ এইবাৰ আমাৰ ৰিজাল্টৰ পাৰ্চেণ্টেজ ভাল হৈছে যোৱা বছৰ আছিল আমাৰ 70.12 পাৰ্চেণ্টেজ আৰ্টছত এইবাৰ 88.24 পাৰ্চেণ্ট হৈছে তেনেদৰে ছায়েন্সত যোৱাবাৰ আছিল আমাৰ 84.96 পাৰ্চেণ্ট এইবাৰ আছে 90.29 পাৰ্চেণ্ট কমাৰ্চত আছে যোৱা বছৰ আছিল 79.57 পাৰ্চেণ্ট এইবাৰ হৈছে 88.28 পাৰ্চেণ্ট আজি পুৱা 9 বজাত কলা বাণিজ্য বিজ্ঞান তিনিওটা শাখাৰে ফলাফল ঘোষণা উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ প্ৰথমবাৰৰ বাবে এইবাৰৰ ফলাফলত নাই কোনো স্থানপ্ৰাপ্ত বিলুপ্তিৰ পূৰ্বে এইটোৱে আছিল শিক্ষা সংসদে অনুষ্ঠিত কৰা অন্তিমটো উচ্চতৰ মাধ্যমিক পৰীক্ষা ঘোষিত ফলাফল অনুসৰি কলা শাখাত উত্তীৰ্ণ হাৰ 88.24% প্ৰথম বিভাগত উত্তীৰ্ণ 41,133 গৰাকী দ্বিতীয় বিভাগ পাইছে 64,408 গৰাকীয়ে তৃতীয় বিভাগত উত্তীৰ্ণ 64,890 গৰাকী আৰু অনলাইন ছিষ্টেমটো এইবাৰ আমি প্ৰথম এডপ্ট কৰিছোঁ প্ৰেক্টিকেল মাৰ্ক প্ৰজেক্ট মাৰ্ক ইভিন এটেণ্ডেঞ্চৰ পৰা আৰম্ভ কৰি গোটেইখিনি আৰু সেইকাৰণে এইবাৰ ৰিজাল্ট প্ৰচেছিং কৰোঁতে আমাৰ বেছি সহজ হৈছে আৰু এই প্ৰচেছটো আমি প্ৰথম কৰিছোঁ দ্বিতীয়বাৰ যদি কৰা যায় বোধহয় আৰু আমি মানে কি হয় কম সময়ৰ ভিতৰত ৰিজাল্টটো দিব পাৰিম কলা শাখাত বাক্সা জিলাত উত্তীৰ্ণ হাৰ সৰ্বাধিক 97.44% 97.98% উত্তীৰ্ণৰে বিজ্ঞানৰ শীৰ্ষত তামুলপুৰ দ্বিতীয় আৰু তৃতীয় স্থানৰ ক্ৰমে শিৱসাগৰ আৰু বাক্সা জিলা বিজ্ঞান শাখাত মুঠ উত্তীৰ্ণ হাৰ 90.29% ইয়াৰে প্ৰথম বিভাগত উত্তীৰ্ণ 6,192 গৰাকী দ্বিতীয় আৰু তৃতীয় স্থান পাইছে ক্ৰমে 6,052 আৰু 3,112 গৰাকী পৰীক্ষাৰ্থীয়ে ডিষ্ট্ৰিক্ট ৱাইজ ৰিজাল্ট চালে এইবাৰ আৰ্টছৰ ক্ষেত্ৰত বাক্সা ডিষ্ট্ৰিক্টে আটাইতকৈ ভাল ফলাফল কৰিছে 97.44% দ্বিতীয়ত নলবাৰী 97.03% আৰু তৃতীয়ত শিৱসাগৰ 95.91% তেনেকৈ ছায়েন্স ষ্ট্ৰীমৰ ক্ষেত্ৰত আমি যদি চাওঁ তেতিয়া তামোলপুৰ ডিষ্ট্ৰিক্ট 97.98% শীৰ্ষত আছে 97.42% উত্তীৰ্ণৰে বাণিজ্যৰ শীৰ্ষ শিৱসাগৰ জিলা দ্বিতীয় স্থানত আছে বজালি জিলা বাণিজ্যৰ প্ৰথম বিভাগত উত্তীৰ্ণ 6,192 গৰাকী এইবাৰৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল মুঠ 2,80,216 গৰাকী পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হোৱা ছাত্ৰৰ তুলনাত ছাত্ৰীৰ সংখ্যা আছে অধিক কেৱল কলা শাখাতে অৱতীৰ্ণ হৈছিল মুঠ 2,06,467 গৰাকী পৰীক্ষাৰ্থী এইবাৰ টোটেল ল'ৰা ছোৱালী ফৰ্ম ফিল আপ কৰিছিল 2,80,216 জনে তাৰপিছত কেণ্ডিডেট এপিয়াৰ হৈছে 2,73,908 জন 7,000 মান এপ্ৰক্সিমেটলি 7,000 মান ল'ৰাই এপিয়াৰ কৰা নাই যদিও ফৰ্ম ফিল আপ কৰিছিল আৰু এপিয়াৰ কৰা ল'ৰাৰ ভিতৰত পাছ কৰিছে 2,42,794 আজিৰ ফলাফল ঘোষণাৰ লগে লগে কাৰ্যত ইতি পৰিল উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ দায়িত্ব অহাবাৰৰ পৰা সেৱা আৰু সংসদক লৈ গঠন হোৱা অসম ৰাজ্যিক বিদ্যালয় শিক্ষা বোৰ্ডে অনুষ্ঠিত কৰিব পৰীক্ষা কেৱল সংসদেই নহয় ইতিহাস হৈ গ'ল স্থানপ্ৰাপ্তৰ তালিকাও অহাবাৰৰ পৰা আৰু কোনো ধৰণৰ ৰেংক নাথাকে থাকিব মাথো পৰীক্ষা নতুন পৰীক্ষা ব্যৱস্থাক আদৰণি জনায়ো মিশ্ৰিত প্ৰতিক্ৰিয়া অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীৰ মাজত ব্যুৰ' ৰিপৰ্ট DY365